মৰাণত আজি জব্দ হয় চোৰাং কাঠভৰ্তি 6খনকৈ ট্ৰাক। ডিব্ৰুগড় বন সংমণ্ডল আৰু খোৱাং আঞ্চলিক বন সংমণ্ডলে গোপন খবৰৰ ভিত্তিত মৰাণৰ সমীপৰ কুটুহাত চোৰাং কাঠভৰ্তি ট্ৰাককেইখন জব্দ কৰিবলৈ সক্ষম হয়। কুটুহাৰ NRL তেলডিপুত ৰখাই থোৱা অৱস্থাত 3খন আৰু 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত ৰখাই থোৱা অৱস্থাত আন 3খন ট্ৰাক জব্দ কৰে বনকৰ্মীসকলে। জব্দ কৰা ট্ৰাককেইখনৰ নম্বৰ ক্ৰমে AS25EC1858, AS01DC9745, AS06SE9436, AS06GC9020, AS23BC3609 আৰু AS01KC1625। জব্দ কৰা ট্ৰাককেইখনত বিভিন্ন ধৰণৰ কাঠ অনা হৈছিল, কিন্তু কাঠসমূহ ক'ৰ পৰা বা ইয়াৰ গন্তব্যস্থান সম্পৰ্কে বন বিভাগে বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য লাভ কৰিব পৰা নাই। জব্দকৃত চোৰাং কাঠসমূহৰ মূল্য বহু লক্ষাধিক হ'ব বুলি অনুমান কৰিছে বন বিভাগে। বন বিভাগৰ অভিযানৰ পূৰ্বেই পলায়ন কৰে ট্ৰাককেইখনৰ চালক আৰু হেণ্ডিমেনে। ইতিমধ্যে আমাৰ এইটো এখন খোৱাং ৰেঞ্জৰ অধীনত হয়, চ' আমি ইতিমধ্যে ডিব্ৰুগড়ৰ বন সংমণ্ডল বিষয়ে অৰ্থাৎ DFO ছাৰৰ নিৰ্দেশমতে আমি তেখেতৰ ইনফৰ্ম আছিলে, তেখেতৰ ইনপুট আছিলে, চ' তেখেতৰ নিৰ্দেশমৰ্মে আমি আহিলোঁ। আমি আহি এইটো আপোনালোকে দেখিছে ইতিমধ্যে এইটো তেলডিপুত আমি 3খন ট্ৰাক আৰু নটি দূৰত আৰু 3খন ট্ৰাক আমি জব্দ কৰিছোঁ। আৰু আমি ইয়াত অহাৰ পিছত দেখিলোঁ যে ট্ৰাককেইখন আছে, কিন্তু ইয়াৰ যিখিনি কৰ্মচাৰী বা তেওঁলোকৰ কোনোগৰাকী আমি পোৱা নাই। চ' আমি সেই ট্ৰাককেইখন জব্দ কৰিছোঁ আৰু ইয়াৰ পিছত আমি অনুসন্ধান চলাম একজেক্টলি কি আছিলে আৰু ইয়াত কি কি কাঠ আছে গোটেইখিনি আমি জোখমাখ কৰাৰ পিছত আপোনালোকক গোটেই সঠিক বিৱৰণী আপোনালোকক জনাওঁ।